নমস্কাৰ বন্ধু বান্ধৱীসকল আজি ক'বলৈ লৈছোঁ যে আত্মসহায় গোটৰ গোট এটা খুলিবলৈ যদি আপোনালোকে গোট এটা কৰিব বিচাৰিছে এই পঞ্চসূত্ৰখিনি আপোনালোকৰ জানিব লাগিব তো এই পঞ্চসূত্ৰ কি কি আপোনালোকক জনাম তো যদি মোৰ চেনেলত আপোনালোকে কোনোবা নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব ত' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ তো আৰু এটা কথা কওঁ পঞ্চসূত্ৰ মানি চলিলেই কিন্তু আপোনালোকৰ কি হ'ব গোটটো আগুৱাই যাব তো প্ৰথমতে কৈ আছোঁ পঞ্চসূত্ৰ কি আৰু কি কি পঞ্চসূত্ৰ হৈছে আত্মসহায়ক গোটসমূহ গোট গঠন কৰাৰ পিছত পালন কৰিবলগীয়া পাঁচটা নিয়মাৱলী এই নিয়মাৱলী পালন কৰি থাকিলে আত্মসহায়ক গোটসমূহে ঘূৰণীয়া ঘূৰণীয় মানপুঞ্জী লাভ কৰিবলৈ সক্ষম হয় বুজি পালে এক নম্বৰত কি আছে নিয়মীয়া সাপ্তাহিক সভা মানে আপোনালোকে নিয়মীয়াকৈ সাপ্তাহিক সভাটো দি থাকিব লাগিব নিয়মীয়া সাপ্তাহিক সঞ্চয় ত আপোনালোকৰ সঞ্চয় কৰি দি থাকিব লাগিব সভা নিয়মীয়া হ'ব লাগিব একদম সপ্তাহে সপ্তাহে নিয়মীয়াভাৱে আপোনালোকে সভাত উপস্থিত থাকিব লাগিব দুই নম্বৰ সপ্তাহৰ সঞ্চয় টকাটো দিব একদম মানে বাধ্যতামূলক কৰিব যাতে আপোনালোকে এটা সপ্তাহো মিছ নকৰে দুই নম্বৰ মানে তিনি নম্বৰটো হ'ব নিয়মীয়া সাপ্তাহিক ঋণ কোনোবাই যদি ঋণ লয় তো আপনাদেরকে কি কৰিব ঋণ তো দিব মানে কোনোবা যদি ঋণ ঋণ তো দিয়ার মানে চেষ্টা করব যে আপনার ব্যাংকত যদি আছে আপনার পুঞ্জি মানে আপনার টোটেল টাকা ধর আপনাদেরকে বিশ টাকা গোটালে গোটেখিন টাকা মিলায় আপনাদের পঞ্চাশ হাজার টাকা হল আপনাদের পাৰিব গোটত দিব পাৰিব যেনেকৈ আপোনালোকে বেছিকৈ নিদিব মানুহ বুজি পেলাই দিব যে দুহেজাৰ দিব পাৰিম নে তেওঁক দুহেজাৰ দিলে ৰিটাৰ্ণ কৰিব পাৰিবনে নাই প্ৰথমতে তেনেকৈ ষ্টাৰ্ট কৰিব দুই হেজাৰ তাৰপিছত আৰু অলপ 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 অলপকৈ দিব মানে তাতকৈ একেবাৰে নকৰিব যে আমাৰ গোটত পঞ্চাছ হাজাৰ আছে এজনক পঞ্চাছ হাজাৰ দি দিওঁ তেনেকৈ কিন্তু নিদিব তাৰপিছত নিয়মীয়া ঋণ পৰিশোধ মানে আপোনালোকে কোনোবাই যদি ঋণ লৈ থাকে তেতিয়াহ'লে কি কৰিব নিয়মীয়া সপ্তাহত ধৰক চাৰিটা সপ্তাহৰ পিছত মাহৰ মানে মাহ হ'লে আপোনালোকৰ কি কৰিব লাগিব ঋণ পৰিশোধ কৰিব লাগিব সুদো দিব লাগিব গোটেইখিনি তাৰপিছত পাঁচ নম্বৰটো হৈছে সঠিক হিচাপ কৰিব লাগিব মানে সঠিক হিচাপৰ ৰক্ষণ কৰিব লাগিব বুজি পাইছে হিচাপখিনি মেইন হিচাপখিনি যদি আপোনালোকে কৰে যে ট'টেল টকা কিমান হ'ল কিমান টকা কোনে দিলে ক'ৰ কেনেকৈ হ'ল সোধটো কিমান হ'ল বেংকত কিমান থ'ম গোটেইখিনি কথা আপোনালোকৰ এই পাঁচটা নিয়ম আপোনালোকে যদি ভালকৈ মানিব পাৰে তেতিয়াহ'লে আপোনালোকৰ কি হ'ব গোটটো আগুৱাই যাব আশা করো মোর ভিডিওটি ভাল লাগিছে ভাল লাগিলে লাইক কমেন্ট শেয়ার করব চ্যানেলটো সাবস্ক্রাইব করব ধন্যবাদ